বন্ধু-বান্ধৱী সকল সকলোকে পুনৰ আনৰি নতুন ভিডিঅ'ৰ সৈতে মোৰ চেনেল কুহিপাতলৈ স্বাগতম জনাইছো আৰু আজি আপোনালোকক দেখুৱাবলৈ আহি আছো যে অসম নাগালেণ্ড সীমান্তৱৰ্তী গিৰ আছে গেটৰ পৰা কিছু দূৰ আহিলে এখন খুব সুন্দৰ পুৰণা লোহাৰৰ উলমা দলং পোৱা যায় আৰু এই লোহাৰৰ উলমা দলংখনৰ সুন্দৰ পৰিবেশ লগতে সকলোবোৰ দেখাবলৈ আপোনালোকক চেষ্টা কৰিম আৰু এই ভিডিঅ'টোৰ জৰিয়তে সকলোবোৰ দেখাই যাম আৰু চাই যাব আপোনালোকে সেই সুন্দৰ পৰিবেশ তো যদি আপোনালোকে মোৰ চেনেলটো এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো বজাই ল'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ নোটিফিকেশ্যন সকলোতকৈ আগতে পায় আৰু লগতে ভিডিঅ'বোৰ যিমান পাৰে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব তো বলক আজি ভিডিঅ'টো আৰম্ভ কৰো এই ধুনিয়া সুন্দৰ পৰিবেশৰ মাজেৰে স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব লগতে চাই থাকিব এই সুন্দৰ পৰিবেশ বলক ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ পাই গৈছোহি আহি নিৰ্দিষ্ট জেগা বলক কলৈ আহিছো দেখাই আছো বলক কি দেখাবলৈ আহিছো গম পাইছে চাগে আৰু আপোনালোকক দেখাই আছো আন এখন খুব ধুনীয়া জেগা যিডোখৰ জেগাত আচলতে একদম চাৰিওফালে সেউজীয়াৰ মাজত এখন বৰ ধুনীয়া পুৰণা লোহাৰ দলং আছে সকলোবোৰ দেখাই যাম ভিডিঅ'টোৰ জৰিয়তে চাই যাব আমাৰ ভিডিঅ'টো আপোনালোকক দেখাই আছো পৰিৱেশটো চাওক আৰু এই জাজি নদী আচলতে নহয় এইটো বোৱতী নদী নহয় এখন এৰি থৈ যোৱা খুটি হ'ব চাগে বা তেনেকুৱা কিবা হ'ব বলক আমি সেইফালে যাওঁ দুঃসাহস এয়াই হৈছে দুঃসাহস এই ধৰ নাম এই নাই লৈ আছে এই লৈ যাব মোৰ যাবলৈ মোৰ সাহস হোৱা নাই দেই ঐ মোৰলৈকে নোৱাৰিছোঁ দেই যাব বহুত ভয় লাগিছে যাব নোৱাৰোগৈ মই এখোজ দুখোজকৈ আহিবলৈ চেষ্টা কৰিছোঁ কিন্তু মই যাবগৈ নোৱাৰিম যোৱা তুমি যোৱা ইয়াৰ পৰাই দেখাইছোঁ একদম শিমুহলৈকে যাবলৈ মোৰ সাহস নাই আৰু সেই মাছটো অলপ চাইড হৈ আছে সেইটো ফালে যাব নোৱাৰোঁ আপোনালোকক ইয়াৰ পৰাই দেখাইছোঁ কিন্তু পৰিৱেশটো চাওক আপোনালোকে খুব সুন্দৰ পৰিৱেশ মই আৰু বেলেগ ভাষা বিচাৰি পোৱা নাই মই আগতো কৈছোঁ আগৰকেইটা ভিডিঅ'টো কৈছোঁ সুন্দৰতাৰ মানে বিশ্লেষণ দিব পৰাকৈ মোৰ ওচৰত ভাষা মই পোৱা নাই এতিয়া পুৰণা হৈছে দলংখন যথেষ্ট দিন হৈছে কিন্তু যাবলৈ কিন্তু কলিজাত সাহস লাগিব মোৰ কলিজাত সেইখন সাহস নাই যিটো ৰাস্তাত আহিছোঁ আপোনালোকে দেখিছেই সেয়াতে মোৰ কলিজা ঢাপং ঢাপং মাৰিছে আৰু এইফালে যাবলৈ মোৰ সাহস নাই আৰু দাদাজন পালোঁ আৰু চাওক সেই মই যিজন দাদাক ৰিকুৱেষ্ট কৰিছিলোঁ আহিবৰ কাৰণে তেওঁ সেই বা বা গৈ পানী লৈ আহি থাকিল আমি দলংখন দেখি আঁতৰতে আৰাম ৰাম বুলিছোঁ কিন্তু সেই মানুহজন চাওকচোন কিমান জোৰত গৈ কিমান জোৰত পানী লৈ পিঠিত পানী লৈ উভতি গুচি আহিলে আৰু চেষ্টা এটা কৰি চাইছোঁ হা তুমি মোৰ লগে লগে নাহিবা ৱেটটো বিল নহয়
অতন্ত দুঃসাহস কৰি পালোঁ কৰি চেষ্টা কৰিলোঁ আৰু পাৰ হৈ আহিলোঁ ইপাৰৰ পৰা দেখিবলৈ ইমান টান নহয় কিন্তু গৈ থকাৰ পিছত পূৰা মাছটো লৰে আৰু তলটো পূৰা যেতিয়া দেখি যায় বহুত মাথা চাথা ঘূৰাই যায় তো এয়াই আছিলে আজি ভিডিঅ'টো ইমানতে ভিডিঅ'টো আমি শেষ কৰিব বিচাৰিছোঁ আমি এতিয়া উভতি যাম আমগুৰিলৈ তো এই প্ৰাকৃতিক সৌন্দৰ্যৰ পৰা আমি ইমানতে বিদায় ল'ব বিচাৰিছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব আৰু শেষত পুনৰ আপোনালোকলৈ শুভেচ্ছা জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ গুড বাই জয় অসম। পুনৰবাৰ আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ লগতে আপোনালোকৰ পৰা অকণমান মৰম আৰু আশীৰ্বাদ বিচাৰিছোঁ আপোনালোকৰ মৰম আশীৰ্বাদৰ অবিহনে আমি এই চেনেলটো আগুৱাই নিয়াত কিছু অসুবিধা হ'ব গতিকে আপোনালোকে অকণমান মৰম কৰি আমাৰ চেনেলটো আগবঢ়াই নিয়াত অকণমান সহায় কৰিব বুলি আশা কৰি লগতে আগৰ যি নাগালেণ্ডৰ ভিডিঅ'কেইটা যদি আপোনালোকে চোৱা নাই চাবলৈ হ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত সেই ভিডিঅ'কেইটাৰ লিংক পাব আপোনালোকে সকলোৱে চাব বুলি আশা কৰি পুনৰ আপোনালোকলৈ ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ। বাই বাই।